ইজৰাইল আৰু হামাছৰ যুদ্ধ অব্যাহত আছে। যুদ্ধবিৰতি সাত দিনৰ হ'ল, তাৰ পিছত পুনৰ ইজৰাইলে ভয়ংকৰ আক্ৰমণ চলাইছে আৰু এই ভয়ংকৰ আক্ৰমণৰ শেহতীয়া সকলো তথ্য আহিছে। আৰু এতিয়া ইজৰাইলৰ নতুন প্লেন এয়া হৈছে ব্লকেড ষ্ট্ৰেটেজি। এই ব্লকেড ষ্ট্ৰেটেজি হৈছে এনেধৰণৰ যে গাজাক কেইবাটাও ভাগত বিভক্ত কৰি লোৱা হৈছে যাতে হামাছৰ প্ৰতিটো সন্ত্ৰাসবাদী য'তে লুকাই নাথাকক লাগিলে আই ডি এফে বিচাৰি উলিয়াবলৈ যাতে সক্ষম হয়। সেই ব্লকেড ষ্ট্ৰেটেজি মতে কেইবাটাও ভাগত গাজাক বিভক্ত কৰি লোৱা হৈছে, সেই অনুপাতে তেনেধৰণে এতিয়া আক্ৰমণ কৰা হ'ব, এয়া হৈছে ইজৰাইলৰ নতুন পৰিকল্পনা। এতিয়া কথা হৈছে এই পৰিকল্পনাও কিন্তু ইমান এটা সহজ নহয়, কাৰণ হামাছক বিচাৰি উলিওৱা ইমান সহজ এইবাবেই নহয় কাৰণ হামাছ সাধাৰণ ৰাইজৰ মাজত সোমাই থাকে। এনেকুৱা ধৰণৰ সন্ত্ৰাসবাদী যি নিজৰ সাধাৰণ ৰাইজৰ মাজত সোমাই থাকিব পাৰে বা কাৰোবাৰ ঘৰত নিজৰে এজন সদস্য হ'ব পাৰে, গতিকে তেনে ক্ষেত্ৰত বিচাৰি উলিওৱা ইমান এটা সহজ কথা আই ডি এফৰ বাবে নহয়। কিন্তু ইজৰাইলে এই ক্ষেত্ৰত আমি কৈছোঁ এয়াৰ ষ্ট্ৰাইক কেনেধৰণে কৰিছে, ভয়ংকৰভাৱে আক্ৰমণ চলাইছে আৰু এই আক্ৰমণত বহু সংখ্যক লোকৰ মৃত্যু হৈছে। আৰু এইবাৰ দক্ষিণ গাজাক বিশেষভাৱে লক্ষ্য কৰি লৈছে আই ডি এফে। ইজৰাইলে এই ব্লকেড ষ্ট্ৰেটেজি মতে প্ৰথমতে এয়াৰ ষ্ট্ৰাইক কৰে, তাৰ পিছতে তেওঁলোকে স্থলপথেদি আক্ৰমণ কৰে। হঠাৎ অৰ্থাৎ খুব কম সময় তেওঁলোকে লয় এই গোটেই যিখিনি ব্যৱস্থা তাত খুব কম সময় লয় এই আক্ৰমণত। প্ৰথমতে যেনেধৰণে এয়াৰ ষ্ট্ৰাইক কৰিলে তাৰ পিছতে তেওঁলোকে স্থলপথেদি অৰ্থাৎ তেওঁলোকে এনেধৰণে আক্ৰমণ কৰিব, এনেধৰণে তেওঁলোকে ঘৰে ঘৰে গৈ আক্ৰমণ কৰাৰ দৰে কিছু এটা ষ্ট্ৰেটেজি তেওঁলোকে গঢ় লৈ উঠিছে আৰু খুব কম সময়ৰ ভিতৰতে এনেধৰণে আক্ৰমণ কৰে যাতে বিচাৰি উলিয়াবলৈ সক্ষম হয়। আৰু এই এয়াৰ ষ্ট্ৰাইকৰ পিছত যদি কোনো আতংকী বাচি গৈছে, কোনো আতংকবাদী বা সন্ত্ৰাসবাদী বাচি গৈছে, তেতিয়াহ'লে গ্ৰাউণ্ড অপাৰেশ্যন আৰম্ভ কৰি দিয়ে। বৰ্তমান যিহেতু আই ডি এফে বিচাৰি হামাছ সন্ত্ৰাসবাদীক মৰাৰ এক পৰিকল্পনা হাতত লৈছে, গতিকে এই ক্ষেত্ৰত এক প্ৰকাৰ গাজাত যিহেতু বৰ্তমান টাৰ্গেট হৈছে দক্ষিণ গাজা, কিন্তু দক্ষিণ গাজা যিহেতু খুব এক ঘন জনবসতিপূৰ্ণ এলেকা বা ঘন জনবসতিপূৰ্ণ ঠাই, গতিকে তেনে ক্ষেত্ৰত ইমান এটা সহজ কথা নহয়। যদিও বা লিখিবলৈ পোৱা গৈছে যে এতিয়া বহু সংখ্যক পেলেষ্টাইনীয়ে সেইসমূহ স্থান এৰি তেওঁলোকে সেই স্থানৰ পৰা পলায়ন কৰিছে। আৰু ইফালে ইজৰাইলত লেবাননে আক্ৰমণ চলাই গৈছে, ধাৰাসাৰ আক্ৰমণ চলাইছে লেবাননে। আৰু লেবাননৰ এই আক্ৰমণৰ পিছতে আই ডি এফৰ ফালৰ পৰা ইতিমধ্যে এটা তেওঁলোকে বাৰ্তা দিছে যে যি ধৰণে লেবাননে বা হিজবুল্লাই আক্ৰমণ চলাইছে তাৰ প্ৰত্যুত্তৰ দিবলৈ ইজৰাইল সাজু আৰু অতি কম সময়ৰ ভিতৰত ইয়াৰো উচিত প্ৰত্যুত্তৰ দিয়া হ'ব। আৰু ইয়াতে এটা গুৰুত্বপূৰ্ণ কথা হৈছে অল আকচা মছজিদ। আচলতে কোৱা হৈছে এইখিনিৰ পৰাই এইখন যুদ্ধৰ যেন উমি উমি এক জুই জ্বলিছিল। এই অল আকচা মছজিদৰ যিগৰাকী ইমাম, সেই ইমামৰ ঘৰত বৰ্তমান অভিযান চলাইছে আই ডি এফে, কাৰণ সন্দেহ প্ৰকাশ কৰা হৈছে ইমামগৰাকীৰ সৈতে হামাছৰ এক সম্পৰ্ক আছে, এক তেওঁলোকৰ যোগাযোগ আছে, গতিকে সেই যোগাযোগৰ বাবে বা বহু তথ্য ইমামগৰাকীৰ তাত আছে, ইমামগৰাকীয়ে সহায় কৰি আছে, এনেকুৱা ধৰণৰ কিছু তথ্য আই ডি এফৰ হাতত আছে আৰু বৰ্তমান এই ইমামগৰাকীৰ বাসগৃহত অভিযান চলোৱা হৈছে। অল আকচা মছজিদৰ ইমাম শ্বেখ চাবৰি জেৰুজালেমৰ চুপ্ৰিম ইছলামিক কাউন্সিলৰ এগৰাকী তেওঁ মুৰব্বী। উল্লেখনীয় দিশটো হৈছে যে 7 অক্টোবৰত হামাছে আক্ৰমণ কৰিছিল ইজৰাইলত, অতৰ্কিত আক্ৰমণ, কিন্তু এই 2023 চনৰে এপ্ৰিল মাহত ইজৰাইলে গ্ৰেনেড বিস্ফোৰণ ঘটাইছিল অল আকচা মছজিদত। আৰু এইখিনিতে আন এটা খবৰ, আৰু এই খবৰটো হৈছে যে যি ধৰণে যুদ্ধ চলি আছে তাৰ মাজত যিহেতু আমি কৈছোঁ যে তাত খাদ্য বা পানীৰ যিহেতু তাত বৰ্তমান অভাৱ ঘটিছে, লাহে লাহে তাত যি স্বাস্থ্যসন্মত কোনো ধৰণৰ খাদ্য তাত নোপোৱা হৈছে গাজাত, আৰু এতিয়া জানিব পৰা অনুসৰি স্কুলসমূহত হেপেটাইটিছ এ ৰোগবিধ বিয়পা আৰম্ভ কৰিছে আৰু ইয়াৰ মূল কাৰণটো হৈছে লেতেৰা পানী, কাৰণ লেতেৰা পানী সেৱন কৰিবলগীয়া হৈছে শিশুসকলে। আৰু শেষত অৰ্থাৎ এই যুদ্ধৰ শেহতীয়া খবৰৰ শেষত জনাইছোঁ বেঞ্জামিন নেতানহুৰ আন এটা খবৰ, আন এটা তেওঁৰ ঘোষণা, আৰু এই ঘোষণাটো হৈছে যে পেলেষ্টাইনৰ হাতত গাজাৰ শাসনভাৰ নিদিয়ে।
গাজার হাখন ভার প্যালেস্টাইনের হাতত আর নিদিয়ে বলে বেঞ্জামিন নেতানিয়াহুয়ে উল্লেখ করেছে আর লগতে কইছে পুনের হে একে ঘোষণা যে সেই গড়াকি হামাস থকালৈকে জীবিত থকালৈকে এই যুদ্ধ চলি থাকে আর এয়া হইছে ইসরায়েল হামাসর শেহতিয়া আপডেট।